এটা দৌৰি থকা সহায় নিৰ্মাণ আমি এনে ধৰণে এটা 10 সেমিৰ বৰ্গৰ কাগজ লৈ এনে ধৰণে এটা ত্ৰিভুজ বনাম ইয়াক আকৌ এবাক মুটকাই অন্য এটা ত্ৰিভুজ বনাম ত্ৰিভুজটো দেখাত ভিটোৰ নিচিনা হৈছে ভি আকৰৰ নিচিনা ইয়াৰ পিছত আমি এডাল ডাঙৰ বক্ৰৰেখা আঁকিম এটা চুকৰ পৰা আৰু ইয়াৰ পাছত আমি এটা ভগ্নৰেখা এনে ধৰণে অংকন কৰিম ইয়াৰ পাছত আমি চকুটো অংকন কৰিম আৰু ই সহাটোৰ চকু হিচাপে ব্যৱহাৰ হ'ব আৰু এনে ধৰণে আমি বক্ৰৰেখাটোৰ কাষেৰে কাগজখন ধুনীয়াকৈ ফালি আনি ভগ্নৰেখাটো ৰাখি এতিয়া কাগজখনৰ এটা ফাল সোঁফালে মুটকাই আৰু আনটো ফাল বাওঁফালে মুটকাই ল'লে আমাৰ সহাপহুটো তৈয়াৰ হৈ উঠিব আৰু এতিয়া আমি এনেধৰণে ধৰি লৈ কাগজখন টানিলে সহাটো দৌৰি থকা নিচিনা লাগিছে।